ট্ৰেণ্ডিবুলছন ডালাচিট চেনেলত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডছ, আপোনালোকৰ বহুজনে আমাক সুধি থাকে যে যিবোৰ কোম্পানীয়ে ডিভিডেণ্ড দিয়ে সেই কোম্পানীবোৰত ইনভেষ্ট কৰিলে কেনেকুৱা হয়। এই ভিডিঅ'টোত আপোনালোকক ডিভিডেণ্ডৰ বিষয়ে ক'বলৈ আহিছোঁ আৰু এই ভিডিঅ'টোতে আপোনালোকক দেখাম যে ডিভিডেণ্ড যিবোৰ কোম্পানী দিয়ে আচলতে সেইবোৰ কোম্পানীত কোনবোৰ ইনভেষ্টৰে ইনভেষ্ট কৰাটো উচিত আৰু ইনভেষ্ট কৰিলে প্ৰফিট বা লছ এই কোম্পানীটোত যিবোৰ ডিভিডেণ্ড দিয়ে কেনেকুৱা হয়। আমি 5টা কোম্পানীৰ এক্সাম্পলৰ সৈতে আপোনালোকক ডিভিডেণ্ডৰ বিষয়ে আলোচনা কৰি জনাম যে ডিভিডেণ্ড এটা ভাল বস্তু নে বেয়া। প্ৰথম কোম্পানীটো হ'ল ITC। আপোনালোকে জানে যে ITCত ভাল ডিভিডেণ্ড পোৱা যায়। ITCৰ ডিভিডেণ্ড ইল্ড হ'ল 3%। গতিকে আপুনি যদি ITCত এটা ষ্টক কিনে তেতিয়াহ'লে 3% ডিভিডেণ্ড পাব। ঠিক তেনেকৈ NHPC লিমিটেড, তাৰ ডিভিডেণ্ড ইল্ড হ'ল 4.35। অইল ইণ্ডিয়া আন এটা কোম্পানী 5.51%। কইল ইণ্ডিয়া 9.51% আৰু REC 9.91%। গতিকে আপোনালোকে গম পালে যে এইকেইটা কোম্পানীত যদি আপোনালোকে ইনভেষ্ট কৰে তেতিয়াহ'লে কোনো টেনশ্যন নোহোৱাকৈ এটা হেণ্ডচাম এমাউণ্ট ডিভিডেণ্ড হিচাপে পাব। এতিয়া কথাটো হ'ল, যেতিয়া এটা কোম্পানীয়ে ডিভিডেণ্ড দিয়ে ক'ৰ পৰা একচুৱেলি দিয়ে। কোম্পানীয়ে ডিভিডেণ্ড দিয়ে প্ৰফিটৰ পৰা। কোম্পানীৰ যি প্ৰফিট হয় তাৰ পৰা শ্বেয়াৰ হোল্ডাৰক এটা এমাউণ্ট দি দিয়ে আৰু সেইটোৱে হ'ল আপোনাৰ ডিভিডেণ্ড ইল্ড। যদি এটা কোম্পানীয়ে প্ৰফিটৰ পৰা শ্বেয়াৰ হোল্ডাৰক পাৰ কোৱাৰ্টাৰ বা পাৰ ইয়াৰ ডিভিডেণ্ড দিয়ে তেতিয়াহ'লে সেই কোম্পানীটোৱে গ্ৰ'থৰ কাৰণে ক'ত পৰা পইচা পাব, কাৰণ প্ৰফিটখিনিতো বিলায়ে দিলে। গতিকে কোম্পানীটোৱে যদি কিবা নতুন কেপেক্স বা নতুন আঁচনি ল'বলগীয়া হয় তেতিয়াহ'লে পইচা ক'ত পাব। আচলতে কোম্পানীৰ যদি একো আঁচনি নাথাকে, নতুনকৈ গ্ৰ' কৰাৰ একো প্লেনিং নাথাকে, সেই কোম্পানীবোৰে আচলতে ডিভিডেণ্ড দিয়ে আৰু সেইকাৰণে মই আচলতে ডিভিডেণ্ড দিয়া কোম্পানীত ইনভেষ্ট নকৰোঁ আৰু এইটো মোৰ ভিউ। আপোনালোকে হয়তো কৰিব পাৰে। আমি এই ভিডিঅ'টোত আপোনালোকক এই 5টা কোম্পানীৰ 5 years, 7 years, 10 yearsত কেনেকুৱা ৰিটাৰ্ণ দিছে ভালদৰে জনাম। গতিকে ভিডিঅ'টো শেষলৈকে চাব আৰু মন কৰিব, যদি আমি এই 5টা কোম্পানীৰ 3 years ৰিটাৰ্ণ চাওঁ, 3 yearsত ITC দিছে আপোনাক 33.96 আৰু সেইটো লাষ্ট 1 year বা 2 yearsৰ পৰা ITC গ্ৰ'থ অকণমান ভাল হৈছে আৰু সেইকাৰণে আপুনি দেখিছে। NHPC 28, অইল ইণ্ডিয়া 49, কইল ইণ্ডিয়া 16 আৰু REC 21। যদি আমি 5 years ৰিটাৰ্ণ চাওঁ তেতিয়াহ'লে দেখিম যে ITC 8.42, NHPC 8.47, অইল ইণ্ডিয়া 3.98% আৰু কইল ইণ্ডিয়া কিন্তু মাইনাছ ৰিটাৰ্ণ দিছে 5.55 আৰু REC অনলি 4.36। আৰু যদি আমি 7 years গ্ৰ'থ চাওঁ তেতিয়াহ'লে গম পাম ITC 8.31, NHPC 8.08, অইল ইণ্ডিয়া 7.69, কইল ইণ্ডিয়া ইয়াতো মাইনাছ 4.41 আৰু REC 9.25। ঠিক তেনেকৈ যদি আমি 10 years ৰিটাৰ্ণ চাওঁ, এই কোম্পানীটোৱে কিমান দিছে ইনভেষ্টৰক, ITC 6.45, NHPC 7, অইল ইণ্ডিয়া 0.31, কইল ইণ্ডিয়া মাইনাছ 3.53 আৰু REC 3.83। গতিকে আপোনালোকে হয়তো এতিয়া গম পাইছে, যদি আপুনি 10 বছৰ আগতে কইল ইণ্ডিয়াত ইনভেষ্ট কৰিলেহেঁতেন তেতিয়াহ'লে এতিয়া সেই ইনভেষ্টৰজনে মাইনাছ 3.53%ত থাকিলেহেঁতেন। তাৰমানে কোনো পইচা তেওঁ ইনকাম কৰিব নোৱাৰিলেহেঁতেন, প্ৰফিট জেনেৰেট কৰিব নোৱাৰিলেহেঁতেন, কিন্তু মাইনাছ 3% হাতৰ পৰা আহে।
গ'লহেঁতেন। ঠিক তেনেকৈ ITCত 6%, NHPCত অনলি 7% ইনকাম হ'লহেঁতেন 10 বছৰত। অইল ইণ্ডিয়াততো নাই বুলিয়ে ক'ব পাৰি 0.31, আৰু কইল ইণ্ডিয়াত কৈছোঁৱেই RECটো অনলি 3.83। গতিকে এই এক্সাম্পল সৈতে মই আপোনালোকক জনাব বিচাৰিছোঁ যে যিবোৰ কোম্পানী আচলতে ডিভিডেণ্ড দিয়ে সেইবোৰ কোম্পানীৰ গ্ৰ'থ নাথাকে, সেইবোৰ কোম্পানীত লং টাৰ্মত ইনভেষ্টৰে প্ৰফিট জেনেৰেট কৰিব নোৱাৰে। যদিও আপুনি পাৰ ইয়াৰ এটা ডিভিডেণ্ড হিচাপে পইচা পালে, কিন্তু যিটো আপোনাৰ কেপিটেল ইনভেষ্ট হৈ থাকিল সেইটো কিন্তু 10 বছৰলৈকে একো ইনকাম নাপালে, ইনফ্লেশ্যনকো বিট কৰিব নোৱাৰিলে। গতিকে আল্টিমেটলি ডিভিডেণ্ড দিয়া কোম্পানীত যদি আপুনি লং টাৰ্ম ইনভেষ্টেড হৈ থাকে তেতিয়াহ'লে আপোনাৰ হাতৰ পৰা যাব, আপুনি লছত সন্মুখীন হ'ব। কাৰণ অনলি ডিভিডেণ্ড যিখিনি দিছে আপোনাৰ বেংক একাউণ্ট থাকিব, হয়তো তাৰ পৰা আপোনাৰ খৰচো হ'ব পাৰে। গতিকে ইনভেষ্টৰে মই ভাবোঁ ডিভিডেণ্ড দিয়া কোম্পানীতকৈ গ্ৰোথ কোম্পানীত, যিবোৰ কোম্পানীয়ে ডিভিডেণ্ড নিদি সেই পইচা সেই প্ৰফিট নিজৰ কোম্পানীৰ গ্ৰোথৰ কাৰণে ব্যৱহাৰ কৰে, নতুন আঁচনিৰ কাৰণে ব্যৱহাৰ কৰে, সেই কোম্পানীত আপুনি যদি লং টাৰ্ম ইনভেষ্ট কৰে তেতিয়াহ'লে ভাল প্ৰফিট পাব। আশা কৰিছোঁ ডিভিডেণ্ডৰ বিষয়ে ভালদৰে আপোনালোকে গম পাইছে, আৰু ডিভিডেণ্ড কি হয় এইবোৰ জানিবলৈ আপোনালোকে টেণ্ডিবুলছ অন ডলাৰ শ্বীট চাব পাৰে। তাত অলৰেডি ভিডিঅ' আমি আগতেও বনাইছিলোঁ। গতিকে সেই ভিডিঅ' চালে আপুনি ডিভিডেণ্ডৰ আচল কাহিনী গম পাব। গতিকে আজিলৈ ইমানেই, ধন্যবাদ।